Hi guys, আজি ৰাতিপুৱা ৰাতিপুৱা ভিডিঅটো ষ্টাৰ্ট কৰি দিলোঁ আজি দেখিব পাৰে কলামৰা ডাউৰিয়া বতৰ আৰু এনেকুৱা ডাউৰিয়া বতৰ মোক বহুতেই ভাল লাগে আপোনালোকে তো ৰানিংৰ ব্লগটোহে চাই কিন্তু মই দিনটোত কি কি কৰোঁ কি কি নকৰোঁ টাইমবোৰ যে কেনেকৈ পাৰ কৰোঁ সেই বুলি মই এটা ভিডিঅৰ জৰিয়তে আপোনালোকক গোটেইখিনি শ্বেয়াৰ কৰিম তেন্তে ব্লগ ভিডিঅটো আপোনালোকে কণ্টিনিউকৈ চাই থাকিব আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আমাৰ এখন সৰু মৰুকে দোকান আছে আৰু চলিবৰ কাৰণে খৰু হওক বা ডাঙৰে হওক যিয়ে কাম নহওক কিন্তু চলিবৰ কাৰণে কামটো কৰিব লাগিব নহয় দিয়কচোন আৰু আপোনালোকে গেছ কৰকচোন কি দোকান হ'ব পাৰে এপিনে মই মটৰখিনি মই সিজাই লৈছোঁ আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউকৈ চাই থাকিব কি কি হয় কি কি নহয় বাপৰে বাপ জুইশালত জুই জ্বলাবলৈ বহুত কষ্ট আৰু ডাউৰীয়া বতৰত মানে জুইশাল অকণমান তিতি যায় চৌ সেইকাৰণে আৰু ঘৰৰ অৱস্থাটো দেখি পাইছে নহয় গোটেই আকাশখন আমি চাব পাৰি চৌ চাই থাকক আমাৰ আৰু মোৰ লাইফটো কি কি হয় কি কি নহয় চাই থাকক কিনো বনাই আছোঁ আপোনালোকে কমেণ্ট কৰি জনাবচোন সোনকালে সোনকালে এইকেইদিন মই একো ভিডিঅ' চিডিঅ' আপডেট দিব পৰা নাই আপোনালোকেতো ভাবি আছে চাগে কিয় ভিডিঅ'বোৰ দিয়া নাই কিন্তু এইকেইদিন কিয় দিয়া নাই আপোনালোকক গোটেইখিনি কৈ আছোঁ এইকেইদিন মানে পুৰা বতৰটো বেয়া কাৰণ এতিয়া বাৰিষা কাল সোমালেহি চ' সেইকাৰণে পুৰা বতাহ বৰষুণ দি আছিলে আৰু ফিল্ডলৈ যাব নোৱাৰিলোঁ আৰু সেইকাৰণে ভিডিঅ' চিডিঅ' একো দিব পৰা নাই আপোনালোকে গেছ কৰিব পাৰিছে নাই মই কি বনাই আছোঁ মই কৈ দিওঁ বাৰু আমাৰ দোকানত কি কি আছে কি কি নাই এয়া দেখিব পাৰে নহয় প্ৰায়বোৰ মানুহে চিনি পাইছে চাগে এয়া মই বনাইছোঁ চানা বুটৰ চানা আৰু তাৰ লগতে ঘুগনি আছে চ' প্লিজ আমাৰ দোকানত আপোনালোকে সোমাই আহিব যোনে এজনে মোক চিনি পায় আৰু এয়া ৰেডি হৈ গ'ল চানা বনোৱা আৰু এইপিনে মই বনাব লৈছোঁ ঘুগনি আৰু যাৰ যাৰ প্ৰিয় হয় চ' কমেণ্ট কৰি জনাব মোৰতো বহুত প্ৰিয় হয় আৰু মই সদায় খাই থাকোঁ বাৰু আৰু সদায় বনাই থাকোঁ চ' যাৰ যাৰ প্ৰিয় হয় কমেণ্ট কৰি জনাব আৰু এইপিনে দেখিব পাইছে নহয় কিহৰ পকৰি আপোনালোকে গেছ কৰকচোন এতিয়া দুপৰীয়া 12টা বাজিলে চ' সেইকাৰণে আমি মানে সদায় চাহ খাওঁ আৰু এইটো টাইমত আৰু এয়া বায়ে বনাইছে চয়াবিনৰ পকৰি বহুত টেষ্টি লাগে আৰু ময়ো আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ চ' আপোনালোকে ট্ৰাই কৰিব পাৰে বহুতেই ভাল লাগে আৰু এইপিনে মোৰ ঘুগনি আধা আধি ৰেডি হৈ আছে আৰু এইপিনে মই এতিয়া এড কৰি আছোঁ বেচন আৰু ঘুগনিটো এনেও বেচনটো লাগেই দিয়কচোন আৰু মোৰ কাম গোটেইখিনি কমপ্লিট হ'ল এতিয়া আমি দোকানলৈ যাবলৈ বাকী আছে আৰু এয়া মা পূৰা ৰেডি চেডি হৈ আছে চ' তেন্তে পুৰক দোকানলৈ লৈ গৈ আছে আপোনালোককো নেক্সট ভিডিঅ'ত সকলো দেখাম দোকানত কি কি আছে কি কি নাই আৰু আমাৰ দোকানত কাষ্টমাৰ আহেনে নাই চ' আপোনালোকক সকলো দেখাম আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব নেক্সট পাৰ্ট যদি লাগে আপোনালোকে চ' প্লিজ কমেণ্ট কৰি জনাব এণ্ড ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব নেক্সট এটা ব্লগত লগ পাই আছোঁ এতিয়া সকলোকে টাটা বাই বাই